ৰাজ্যৰ শেহতীয়া আইন শৃংখলাজনিত পৰিস্থিতিক লৈ যথেষ্ট উদ্বেগৰ সৃষ্টি হৈছে। এই মুহূৰ্তত যোৱা 48 ঘণ্টাত 3 জন লোকক অপহৰণ কৰা হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা। আৰু ইয়াৰে উজনি অসমত যি চাঞ্চল্যকৰ অপহৰণকাণ্ড সংঘটিত হৈছিল, অপূৰ্ব কাকতিক অপহৰণ কৰা হৈছিল চাহ বাগিচাৰ পৰিচালক, তেওঁৰ অপহৰণৰ দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰিছে আলফা স্বাধীনে। এই মুহূৰ্তত প্ৰশ্ন যে আলফা স্বাধীনে হঠাৎ নিজৰ তৎপৰতা বৃদ্ধি কৰিছে নেকি, কাৰণ শেহতীয়াকৈ কেইবাজনো যুৱক যুৱতী আলফা স্বাধীনলৈ যোৱাৰ পাছত প্ৰশ্ন উত্থাপন হৈছে আলফাৰ সক্ৰিয় ভূমিকা আৰু শেহতীয়াকৈ সংগঠনটোৰ প্ৰতি যুৱক যুৱতীসকলৰ বৃদ্ধি পোৱা যি আগ্ৰহ বৃদ্ধি পাইছে, সেই প্ৰসংগত প্ৰশ্ন উত্থাপন হৈছে। ৰাজ্য অশান্ত কৰিবলৈ ইয়াৰ মাজতে আলফা স্বাধীন তৎপৰ হৈছে নেকি, বিভিন্ন ধৰণৰ প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে। আৰু আজিৰ দিনটোত ৰাজ্যখনৰ এগৰাকী দায়িত্বশীল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা তাৎপৰ্যপূৰ্ণ মন্তব্য যে পৰেশ বৰুৱাৰ ভতিজা অৰ্থাৎ তেওঁ মুন্না বৰুৱাৰ কথা কৈছে। মুন্না বৰুৱা শেহতীয়াকৈ আলফা স্বাধীনলৈ গৈছিল আৰু সেই পৰেশ বৰুৱাৰ ভতিজা আলফা স্বাধীনলৈ যোৱাটো কেনেকৈ নিউজ হ'ব পাৰে বুলি তেওঁ ওলোটাই সংবাদ মাধ্যমক প্ৰশ্ন কৰিছে। তেওঁ সংবাদ মাধ্যমক কৈছে যে পৰেশ বৰুৱাই আলফা স্বাধীনত আচলতে কংগ্ৰেছে যেনেকৈ পৰিয়ালতন্ত্ৰ চলাই আহিছে, তেনেকৈ আলফা স্বাধীনত পৰেশ বৰুৱাই এতিয়া পৰিয়ালবাদ চলাইছে, পৰিয়ালতন্ত্ৰ চলাইছে। সেই অনুসৰিয়ে ভতিজাকে দায়িত্ব ল'বলৈহে পৰেশ বৰুৱাৰ সংগঠনত যোগদান কৰিছে, এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াৰ লগতে আজিৰ দিনটোত কেইবাটাও আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গ'ল। বন্ধৰ সমৰ্থকৰ উদ্ভণ্ডালী দৃশ্য আমি দেখুৱাই আহিছিলোঁ। ইয়াৰ মাজতে এগৰাকী ট্ৰাক চালকক নৃশংসভাৱে হত্যা কৰা হয়, জীৱন্তে জ্বলাই দিয়া হয় আৰু অতি নৃশংস সেই ভয়ংকৰ হত্যাকাণ্ড সংঘটিত হৈছে। তাৰ মাজতেই ৰাজ্য অশান্ত কৰিবলৈ যি শেহতীয়াকৈ যি কুটাঘাতমূলক পৰিস্থিতি, সেই কুটাঘাতমূলক পৰিস্থিতি উগ্ৰতাৰা দেৱালয়ত মূৰ্তি চুৰি, এনেধৰণৰ বিভিন্ন ঘটনা শেহতীয়াকৈ অব্যাহত আছে। আৰু সাম্প্ৰতিক ৰাজনৈতিক প্ৰেক্ষাপটৰ মাজতেই এই কুটাঘাতজনিত ঘটনা বা আইন শৃংখলাজনিত যি ঘটনা সংঘটিত হৈ আছে, ঘটনাসমূহে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিশ্লেষণ কৰিম আৰু এই বিষয়ত কথা পাতিবলৈ মোৰ সৈতে অতিথি আছে, কিন্তু মই প্ৰথমেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেই মন্তব্য শুনাব বিচাৰিছোঁ। তেওঁ আচলতে আলফা স্বাধীনক লৈ আজি কি মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ দ্বাৰা তেওঁ এই মুহূৰ্তত পৰেশ বৰুৱাক কি কৈছিল? পৰেশ বৰুৱাৰ ভতিজাক আলফাত যোৱাটো এটা নিউজ নেকি? তেওঁৰ 60-65 বছৰ হৈছে, তেওঁৰ পিছতো এজন মানুহ আলফাত লাগিব, যে ঘৰৰ মানুহ এজন লৈ গৈ গতাইটো দিব লাগিব। গতিকে সেইটোতো যেনেকে কংগ্ৰেছত ৰাহুল গান্ধী, ৰাজীৱ গান্ধী, তেনেকুৱাটো পৰেশ বৰুৱাইটো কিবা এটা কৰিব লাগিব। এইটো এটা কি নিউজ হ'ল বাৰু কওকচোন? কোনো আলফাত যোৱা নাই, পৰেশ বৰুৱাটো তেওঁলোক আগৰ পৰাই আলফা। পৰেশ বৰুৱাৰ ভতিজাক ক'ত যাব তাত নগৈ? কাৰণ মই 85 চনৰ পৰা আলফাত যোগদান কৰা মানুহ দেখিয়ে আছো, যোগদান কৰিছে, ঘূৰি আহিছে, গৈছে, ঘূৰি আহিছে, নতুনকৈ যোৱা অহা চলি থাকে আৰু আত্মসমৰ্পণো কৰি আছে, আহি আছে, গৈ আছে। এইটোতো আমি অসমত যেতিয়াৰ পৰা মই ডাঙৰ হৈছোঁ, আলফাত কোনোবা গৈছে, কোনোবা ঘূৰি আহিছে। ধৰক 15টা বছৰত আলফা নোহোৱা হৈ আছিলে নেকি? 15 বছৰ যে তৰুণ গগৈ দিনত আলফাবোৰ ধৰি আছিলে, তাৰমানে সেইবিলাক আলফা নাছিল নেকি? ভুৱা আলফা ধৰি আনিছিল নেকি তেওঁ? তেতিয়া ডেকা ডেকা ল'ৰাবোৰ যে তেওঁৰ দিনত এৰেষ্ট কৰিছিল, সেইবিলাক যোগদান নকৰাকৈ আলফা বুলি কৈছিল নেকি তেওঁ? এইটোতো ডাঙৰ কথা। তেওঁ যদি এনেকুৱা কৈছে, নিয়মতে আজিৰ দিনতে এফআইআৰ হ'ব লাগে যে তাৰমানে ভুৱা আলফা বুলি মানুহক এৰেষ্ট কৰিছিল নেকি? আৰু সেয়া আছিলে ৰাজ্যখনৰ এগৰাকী দায়িত্বশীল মন্ত্ৰী, এগৰাকী জ্যেষ্ঠ মন্ত্ৰীৰ ভাষ্য। এই মুহূৰ্তত এটা প্ৰশ্ন যে মুন্না বৰুৱা আৰু পৰেশ বৰুৱাৰ আত্মীয় পৰেশ বৰুৱাৰ তেজৰ সম্বন্ধ আছে, কিন্তু শেহতীয়াকৈ যিকেইগৰাকী উচ্চ শিক্ষিত যুৱক যুৱতী সংগঠনটোৰ প্ৰতি আকৰ্ষিত হৈ সংগঠনটোক যোগদান কৰিবলৈ ওলাই গৈছে, সেইসকল লোকৰ সৈতে পৰেশ বৰুৱাৰ কি সম্পৰ্ক আছে? নে তেওঁ পৰেশ বৰুৱাৰ সৈতে সম্পৰ্ক নথকাৰ পাছতো সংগঠনটোত যোৱাক লৈ তেওঁৰ ওচৰত কিবা উত্তৰ আছে নেকি? এই মুহূৰ্তত সেই উত্তৰ কিন্তু নাই। মই বিষয়টোত কথা পাতিম আৰু কেইবাটাও বিষয় আছে, বিষয়সমূহ উত্থাপন কৰিম। মই প্ৰথমে অতিথিসকলক স্বাগতম জনাইছোঁ। মই প্ৰথমে বিশিষ্ট সাংবাদিক দিলীপ চন্দন ডাঙৰীয়া আছে, মই স্বাগতম জনাইছোঁ। জ্যেষ্ঠ অধিবক্তা ভাস্কৰ দেৱকোঁৱৰ আছে, মই স্বাগতম জনাইছোঁ। মোৰ সৈতে বিজেপিৰ মুখপাত্ৰ সুভাষ দত্ত ডাঙৰীয়া আছে, স্বাগতম জনাইছোঁ। আৰু মই প্ৰথমেই এই প্ৰেক্ষাপটক লৈ মই ৰাজনৈতিক দলৰ মুখপাত্ৰৰ পৰা কিবা প্ৰতিক্ৰিয়া গ্ৰহণ কৰাৰ আগত এগৰাকী জ্যেষ্ঠ সাংবাদিক দিলীপ চন্দন ডাঙৰীয়া, মই আপোনাৰ পৰা প্ৰথমেই প্ৰতিক্ৰিয়া মই আপোনাৰ পৰা জানিব বিচাৰিম যে যেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ আছে, কুটাঘাতমূলক ঘটনা সংঘটিত হৈ আছে, আইন শৃংখলাজনিত কিছু প্ৰশ্ন এই মুহূৰ্তত উদ্ৰেক হৈছে, আৰু আজিৰ প্ৰসংগত আলফা স্বাধীনৰ প্ৰসংগক লৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য কৰিছে, এই মন্তব্য আচলতে কিমান দূৰ গ্ৰহণযোগ্য? কাৰণ তেওঁ মুন্না বৰুৱাৰ কথা কৈছে, কিন্তু শেহতীয়াকৈ গোলাঘাট, ওদালগুৰি, শদিয়া বিভিন্ন ঠাইৰ পৰা উচ্চ শিক্ষিত যুৱক যুৱতীসকল আলফা স্বাধীনত যোগদান কৰিবলৈ যোৱাৰ খবৰ আমি সম্প্ৰচাৰ কৰি আহিছোঁ, সেইসমূহ যুৱক যুৱতীৰ কথা কিন্তু তেওঁ একো নক'লে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এগৰাকী জ্যেষ্ঠ মন্ত্ৰী আৰু এটা বিশেষ
বিজেপি দলৰ তেওঁ এজন বিশেষ ধৰণৰ দায়িত্বশীল পদবীত থকা ব্যক্তি, আমি সকলোৱে জানো। তেওঁ এটা বিজেপি দলটোৱে গোটেই অঞ্চলটোত, নৰ্থ ইষ্টৰ গোটেই অঞ্চলটোত তেওঁৰ ওপৰত বিশেষ ধৰণে ভৰসা কৰে। গতিকে যিটো পৰিস্থিতিৰ আজি উদ্ভৱ হৈছে, এই পৰিস্থিতিৰ সন্দৰ্ভত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিটো ৰিয়েকশ্যন আমি দেখিছোঁ, সেই ৰিয়েকশ্যনটো তেনেকুৱাই হ'ব বুলি আশা কৰিব পাৰে। কিন্তু গোটেই কথাটো লজিকেলি, যুক্তিপূৰ্ণভাৱে আমি যদি চাবলৈ যাওঁ, আৰু হিমন্ত বিশ্ব শৰ্মাই নিজে স্বীকাৰ কৰিছে, তেখেতে কৈছে যে তেখেতে 85 চনৰ পৰা নিজে এইবিলাক দেখি আছে, আৰু তেখেতৰ লগৰ মানুহ গৈছে, আমাৰ লগৰ মানুহ গৈছে আলফাত, কোনোবা সময়ত ধৰা পৰিছে, কিবা হৈছে। কিন্তু এই গোটেই পৰিস্থিতিটোৰ বিশ্লেষণ ইমান এক মিনিটৰ এই ধৰণৰ এটা কথাৰে কৈ দিলে নহ'ব। মই একদম পোনপটীয়াকৈ সুধিছোঁ, ওপৰুৱা হোৱা নাইনে মন্তব্যটো? এই মন্তব্যটো তেখেতৰ দৰে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দৰে মন্ত্ৰী এগৰাকীৰ আজিৰ এই মুহূৰ্তত মন্তব্যটো ওপৰুৱা হৈছে, আৰু তেখেতে এই ওপৰুৱা মন্তব্যটো ইচ্ছাকৃতভাৱে কৰিছে বুলি মোৰ ধাৰণা হয়। আৰু তেখেতেই গোটেই পৰিস্থিতিটোৰ বিশ্লেষণ তেখেতেও কৰিব পাৰে। আজি যিটো পৰিস্থিতি হৈছে, ৰাষ্ট্ৰ ব্যৱস্থাই যিটো পৰিৱেশ আনিছে অসমত বা নৰ্থ ইষ্টলৈ, সেই পৰিস্থিতিত কোনো ধৰণৰ সমস্যাৰ একো ধৰণৰ সমাধান নাপাই পেলাই আজি এতিয়া আমাৰ ল'ৰা ছোৱালীবিলাক বিভ্ৰান্ত হৈছে। কোনোবাই হয়তো, সকলোৱে যে আলফাত যাব পাৰিব তেনেকুৱাও নহয়, কোনোবাই আলফাত গৈছে, কোনোবাই অন্য ধৰণে প্ৰতিবাদ কৰিছে, গোটেই ৰাজ্যখনতে বিদ্ৰোহ প্ৰতিবাদ এইবিলাক স্তুপীকৃত হৈ পৰিছে, আৰু ক'তো মানে এক ধৰণৰ জাতি জনগোষ্ঠীসমূহৰ সামগ্ৰিকভাৱে যিটো অৱস্থান, তেওঁলোকৰ কোনোৱে যে, কোনোবাই যে শান্তি পাইছে, কোনোবাই যে এই শাসন ব্যৱস্থাত এটা স্বস্তিৰ নিশ্বাস পেলাব পাৰিছে, তেনেকুৱা পৰিস্থিতি আমি দেখা নাপাওঁ। প্ৰতিদিনে আপুনি মিডিয়া হওক, যিকোনো মিডিয়া, ভিজুৱেল মিডিয়া হওক, নিউজ পেপাৰ হওক, মিলিলে আৰু সংবাদ মাধ্যমে সাধাৰণতে কি হয়, তেওঁলোকে ৰাজ্যত বা পৰিস্থিতিত যিবিলাক ঘটি থাকে সেইবিলাক কথা দাঙিহে ধৰে। সংবাদ মাধ্যমেতো আৰু ঘটনাচক্ৰৰ মানে গুৰি নধৰে। গতিকে এই গোটেই পৰিস্থিতিটো চাই এগৰাকী মন্ত্ৰী হিচাপে তেখেতে যিটো মন্তব্য কৰিছে, তেখেতৰ দলীয় স্বাৰ্থত সেইটো মন্তব্য কৰাৰ বাহিৰে আৰু কোনো ৰাস্তা নাই। কাৰণ গোটেই পৰিস্থিতিটোৱে এইটো কথা বুজাই দিছে যে দিল্লীৰ চৰকাৰেই হওক বা আমাৰ ৰাজ্য চৰকাৰেই হওক, যিধৰণে আমাৰ জনগণৰ, আমাৰ জনসমুদায়ৰ যিধৰণে দায়িত্ব ল'ব লাগিছিল বা দায়িত্ব ল'ব পাৰিছিল, সেই দায়িত্ব লোৱাত ক'ৰবাত নহয় ক'ৰবাত বিফল হৈছে, বহু ক্ষেত্ৰত আমাক ৰাইজক বিভ্ৰান্ত কৰিছে, এটা সুস্থিৰ পৰিস্থিতি এটা নাই। হয়, আৰু ভাস্কৰ দেৱ কোঁৱৰ আছে, মই আপোনাৰ পৰা প্ৰতিক্ৰিয়া লৈ মই বিজেপিৰ মুখপাত্ৰগৰাকীৰ কাষলৈ যাম। খিলঞ্জীয়াই নিজৰ স্বাৰ্থ ৰক্ষা কৰিবলৈ বা খিলঞ্জীয়াই নিজৰ দাবী পূৰণ কৰিবৰ কাৰণে আন্দোলনৰ পথ লোৱা, বিদ্ৰোহৰ পথ লোৱা বা অৰণ্য গমন কৰা প্ৰক্ৰিয়াটো চলি আহিছে, আজি বহু বছৰৰ পৰা চলি আহিছে, আৰু সেই চলি অহা প্ৰক্ৰিয়াটো বন্ধ হ'ব লাগে নে নালাগে সেয়া ৰাজ্যবাসীয়ে বিভিন্ন সময়ত বিভিন্ন ধৰণে নিজৰ মত প্ৰকাশ কৰি আহিছে। শেহতীয়াকৈ যি পৰিস্থিতিৰ সৃষ্টি হৈছে, সেই পৰিস্থিতিৰ প্ৰভাৱ পৰিছে, প্ৰভাৱ পৰাৰ কাৰণেহে একাংশ ছাত্ৰ ছাত্ৰী বা একাংশ যুৱক যুৱতী, উচ্চ শিক্ষিত যুৱক যুৱতী, আমেৰিকাৰ পৰা পঢ়া শুনা কৰি অহা উচ্চ শিক্ষিত অভিযন্তা এজন যেতিয়া অৰণ্যলৈ যাবলৈ তেওঁ ঢাবুলি মেলে, তেতিয়াহ'লে সেই সন্দৰ্ভত যথেষ্ট কথা কোৱাৰ থল থাকে বা যথেষ্ট প্ৰশ্নৰ উদ্ভৱ হোৱাৰ এটা থল থাকে। এনে প্ৰেক্ষাপটত, এই সাম্প্ৰতিক প্ৰেক্ষাপটত শেহতীয়াকৈ ৰাজ্য চৰকাৰে যি স্থিতি গ্ৰহণ কৰি আছে আইন শৃংখলাজনিত পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত, পৰ্যাপ্ত হৈছেনে? মই পোনপটীয়া প্ৰশ্ন কৰিছোঁ আপোনাক, আৰু তাৰপিছত মই বিজেপি অসম চৰকাৰে বৰ্তমান যিটো আইনগতভাৱে যিটো ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো টেকেল কৰিবলৈ তেওঁলোকে যিধৰণে লাগিছিল, সেই ক্ষেত্ৰত তেওঁলোক বিফল হৈছে। কাৰণ আপুনি যদি চাই, এই নতুন বিজেপি চৰকাৰ অহাৰ পিছত মানুহক যিধৰণে আশ্বাস দিছিল, বা অসমীয়া ল'ৰাসকল যিসকল বা বাহিৰৰ বেংগালোৰ, কেৰেলা এইবিলাক জেগাত যিবিলাক ছিকিউৰিটি গাৰ্ড হিচাপে কাম কৰি আছিল, এই চৰকাৰে কৈছিল যে অহাৰ আগতে, ইলেকশ্যনৰ আগত ক'লে যে আমি সেইবিলাক ল'ৰা ছোৱালী অসমলৈ ঘূৰাই আনিম। গুজৰাটত যিবিলাকে ধৰক হাজিৰা হিচাপে কাম কৰি জাহাজ ভঙা মেলাত জড়িত আছে, অসমত আমি যথেষ্ট এমপ্লয়মেণ্ট এভিনিউজ তাত ক্ৰিয়েট কৰিম আৰু এইবিলাক ল'ৰা ছোৱালী আমি লৈ আহিম। আজি পৰ্যন্ত অসম চৰকাৰৰ ফালৰ পৰা এনেকুৱা পদক্ষেপ কোনো ধৰণৰ লোৱা দেখা নগ'ল। আৰু অসমত যিসকল শিক্ষিত ল'ৰা ছোৱালী আছিল, আজি অসমত যিধৰণে এই চৰকাৰৰ তলত যিধৰণে চাকৰি ক্ষেত্ৰতে বা যিধৰণে এমপ্লয়মেণ্ট অপৰচুনিটিজবিলাক জেনেৰেট হ'ব লাগিছিল, সেইধৰণে নহ'ল। নোহোৱাৰ ফলত ফ্ৰাষ্ট্ৰেশ্যনটো শিক্ষিত ল'ৰা ছোৱালীৰ মাজত অহাটো স্বাভাৱিক। আৰু ইয়াৰে সুবিধা লৈ ধৰক কিছু
আলফাই হওক বা জাতীয় মানে চেণ্টিমেণ্টটো দি হ'লেও কিছুমান ল'ৰা ছোৱালীক এনেকুৱা বিদ্ৰোহ পথলৈ নিয়াটো এইটো স্বাভাৱিক কথা, কাৰণ তেওঁলোকে যেতিয়া চাকৰি নাপায়, তেওঁলোকে যেতিয়া পঢ়া শুনা কৰি পেলাই কোনো এটা তেওঁলোকে ভাবে যে আমাক এইটো ডিস্ক্ৰিমিনেট কৰা হৈছে, ইয়াৰ ফলস্বৰূপে কিন্তু অসমৰ যিটো এতিয়া ভৱিষ্যতটো যিটো নতুন প্ৰজন্ম আছে যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়িছে কিছুমানে বাহিৰলৈ গুচি গৈছে, আপুনি যদি দিল্লীৰ যদি মলবিলাকতো যায় আপুনি দেখিব যে অসমৰ ল'ৰা ছোৱালীয়ে তাতে ক'ৰবাত চেলছ গাৰ্ল হৈছে, চেলছ বয় হৈছে, খুব কম পইচাত 7,000-8,000 টকাত কাম কৰি আছে। আৰু অসমত আহিলে আপুনি যদি সোধে যে লখিমপুৰ বা ঢকুৱাখানাত গৈ পেলাই তেওঁলোকে কি কৰিব বা তেওঁলোকৰ কি তাত মানে চাকৰি ব্যৱস্থা আছে, নাথাকাৰ ফলত এনেকুৱা হৈছে। অসমত এই বন্ধ ক্ষেত্ৰত বিশেষকৈ ৰোধ কৰিবৰ কাৰণে মই ব্যক্তিগতভাৱেও ৰাজহ ছাত্ৰ জড়িত আবেদন কৰি পেলাই ন্যায়াধীশ খগেন শইকীয়াৰ আণ্ডাৰত এখন আইন প্ৰস্তুত কৰি উলিয়ালোঁ। আজি পৰ্যন্ত কিন্তু বিজেপি চৰকাৰে এই আইনখন মানে যিখিনি কৰিব লাগিছিল বা প্ৰযোজ্য কৰিবৰ কাৰণে যিখিনি ব্যৱস্থা ল'ব লাগিছিল আজি পৰ্যন্ত নল'লে, কাৰণ তেওঁলোকে কথাটো হ'ল কি বন্ধটো তেওঁলোকে ইনডাইৰেক্টলি মানে যিধৰণে তেওঁলোকে ৰোধ কৰিবৰ কাৰণে যিটো আইন ব্যৱস্থা ল'ব লাগিছিল সেইটো নোলোৱাৰ ফলত আজিলৈকে মানুহে প্ৰাণ দি আছে। অসমৰ যথেষ্ট আৰ্থিকভাৱে মানে গুৰুত্বপূৰ্ণ কথা কৈছে, কাৰণ শেহতীয়াকৈ বন্ধক লৈ ৰাজ্য চৰকাৰে এটা সুকীয়া সুকীয়া স্থিতি গ্ৰহণ কৰা আমি দেখিবলৈ পাইছিলোঁ, বাতৰি সম্প্ৰচাৰ কৰা হৈছিল। কেইবাটাও সংগঠনে দিয়া বন্ধক ৰাজ্য চৰকাৰে বিফল কৰিবলৈ বা বন্ধ নামানিবৰ কাৰণে এফালে আহ্বান জনালে, আৰু তাৰ পিছৰ পৰ্যায়ত যেতিয়া আন একাংশ বিষয়ক লৈ যেতিয়া বন্ধৰ আহ্বান দিয়া হ'ল তেতিয়া সেই বিষয়ক কিন্তু পাকে প্ৰকাৰান্তৰে চৰকাৰী বিভাগে সমৰ্থন জনাই চৰকাৰী সূচী প্ৰকাশ কৰা বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ যে গুণোৎসৱ পিছুৱাই দিয়া হৈছে। পৰৱৰ্তী সময়ত অৱশ্যে সেই ঘোষণা বা সেই নিৰ্দেশনা উঠাই দিয়া হৈছিল, কিন্তু তেওঁলোকৰ বিভাগে চৰকাৰী বিভাগে বন্ধক পাকে প্ৰকাৰান্তে সমৰ্থন কৰাক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিল। আৰু এতিয়া আক্ৰাচুৰ বন্ধত যি হিংসাত্মক ঘটনা সংঘটিত হৈছে সেই হিংসাত্মক ঘটনাৰ দায়িত্বও কিন্তু ৰাজ্যৰ গৃহ বিভাগলৈ যায়। মই এক মিনিট এটা মাজতে কথা কওঁ যে এইটো কথাৰ লগত যিহেতু আইন শৃংখলাজনিত পৰিস্থিতিটোৰ কথা আহিছে, এনেই গোটেই কথাটো কেৱল আইন শৃংখলাজনিত পৰিস্থিতিৰ মুঠেও নহয়, গোটেইটো পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত আইন শৃংখলা কিছুমান চুৰ ডকাইতিৰ ঘটনা, হত্যা অপহৰণৰ বাহিৰে আৰু অন্য আৰু বহুত যিটো পৰিৱেশ তৈয়াৰ হৈ আহিছে লাহে লাহে ধীৰে ধীৰে যিটো পৰিৱেশ আগবাঢ়ি আহিছে ইয়াৰ কাৰণে এইটো কিন্তু আইন শৃংখলাৰ পৰিস্থিতি বুলি ভাবি ল'লে এটা আমাৰ এটা ভুল কৰা হ'ল। এইটো এই গোটেই কথাটোৱে হ'ল এখন জনপ্ৰিয় বুলি কোৱা চৰকাৰে যিধৰণে ৰাজ্য শাসনটো যিধৰণে স্মুথলি সুষম গতিত আগবঢ়াই নিব পাৰিব লাগিছিল সেইটো নোৱাৰাৰ ফলত জনসাধাৰণৰ যথেষ্ট আশা আছিল, সেই আশাবিলাক যেতিয়া পূৰণ নহ'ল, পূৰণ নোহোৱাৰ পৰিপ্ৰেক্ষিতত মানুহ বিক্ষুব্ধ হৈছে, বিক্ষুব্ধ হৈ পেলাই আন্দোলন হৈছে, হৰতাল হৈছে, বন্ধ হৈছে, বিভিন্ন ধৰণৰ কাৰ্যসূচী লৈছে, বন্ধটো তাৰে এটা পাৰ্টহে। গতিকে গোটেই কথাটোক আইন শৃংখলাজনিত পৰিস্থিতি বুলি ভবাৰ সলনি যে এখন গণতান্ত্ৰিক ৰাষ্ট্ৰই যিধৰণে চৰকাৰ গঠন কৰি পেলাই যিধৰণে ৰাজ্য এখনত প্ৰতিশ্ৰুতি দিছিল জনসাধাৰণক, সেই প্ৰতিশ্ৰুতিবিলাক পূৰণ কৰিব নোৱাৰাৰ পৰিণতিত আজি আচলতে এই গোটেই পৰিস্থিতিটো উদ্ভৱ হৈছে। হয়, মই সুভাষ দত্ত ডাঙৰীয়া বিজেপিৰ মুখপাত্ৰ আছে মোৰ সৈতে আৰু সমাজ ৰাজনৈতিক বিশ্লেষক অলকমণি ভট্টাচাৰ্য ডাঙৰীয়াও আছে। মই দুয়োৰে কাষলৈ যাব বিচাৰিম। মই প্ৰথমে সুভাষ দত্ত ডাঙৰীয়া, আজিৰ প্ৰেক্ষাপটত আপোনালোকৰ দলৰ এগৰাকী জ্যেষ্ঠ মন্ত্ৰীয়ে মন্তব্য কৰিছে যে মুন্না বৰুৱা, পৰেশ বৰুৱাৰ ভতিজা, তেওঁ আলফালৈ যোৱাটো কেনেকৈ নিউজ হ'ব পাৰে, অৰ্থাৎ তেওঁ সংবাদ মাধ্যমক এক প্ৰকাৰ শিকনি দিছে যে এনেধৰণৰ বাতৰি আচলতে সম্প্ৰচাৰে কৰিব নালাগে। মানি লৈছোঁ মুন্না বৰুৱা পৰেশ বৰুৱাৰ ভতিজা, কিন্তু মুন্না বৰুৱাৰ বাহিৰে যিকেইজন উচ্চ শিক্ষিত যুৱক যুৱতী শেহতীয়াকৈ সংগঠনটোলৈ আকৃষ্ট হৈছে বা সংগঠনটোলৈ গৈছে তেওঁলোকৰ প্ৰসংগত একেখিনি কথা খাটিব জানো, কিয় এনেধৰণৰ ওপৰুৱা মন্তব্য কৰা হ'ল? আপুনি যিকেইটা বিষয় ইয়াত আজি উত্থাপন কৰিছে এই সম্পৰ্কত ইতিমধ্যে দিলীপ চন্দন ডাঙৰীয়া আৰু ভাস্কৰ দেৱ কোঁৱৰে আপোনাৰ এই বিষয়খিনিৰ ওপৰত আলোচনাত অংশগ্ৰহণ কৰিছে। কিন্তু এটা কথা মই অতি স্পষ্টভাৱে কওঁ আলোচনালৈ যোৱাৰ পূৰ্বে, যে বিদ্ৰোহী সংগঠনৰ কাৰ্যকলাপ, বিশেষভাৱে আপোনালোকে জানে যে ডিব্ৰুগড় জিলাখন বিদ্ৰোহী সংগঠনবিলাকৰ কাৰণে, বিদ্ৰোহী সংগঠনৰ কাৰ্যকলাপৰ এটা খুব এটা মানে খুব ডাঙৰ পটভূমি আছিল। আৰু আমি বিশেষভাৱে ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ ৰাইজে বেছিকৈ আমি এই পৰিস্থিতিবিলাকৰ আমি মুখামুখি হৈছোঁ। আৰু মই আজি ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ হিচাপে নহয়, এজন সাধাৰণ নাগৰিক হিচাপে ডিব্ৰুগড় জিলাৰ এজন
বাসিন্দা হিচাপে মই বিচাৰোঁ যে অসমৰ ৰাইজে আজিৰ তাৰিখত স্বস্তিৰ নিশ্বাস, আজি স্বস্তিৰ নিশ্বাস তেখেতসকলে আজি লাভ কৰিছে আৰু সুদীৰ্ঘ সময়ৰ এটা পৰিক্ৰমাৰ পিছত ৰাজ্যখনলৈ শান্তি ঘূৰি আহিছে। আৰু এনেকুৱা এটা পৰিস্থিতিত আচলতে মই কেতিয়াও নাভাবোঁ যে আজি এই মঞ্চৰ যোগেদি এই আলোচনাৰ যোগেদি এনেকুৱা ধৰণৰ কথা বতৰাবিলাক আলোচনা হওক যিটোৱে সন্ত্ৰাসবাদক উৎসাহিত কৰে আৰু সন্ত্ৰাসবাদৰ প্ৰতি নতুন প্ৰজন্মক আকৰ্ষিত কৰে, তেনেকুৱা ধৰণৰ কিবা আলোচনা হোৱাটো মই কেতিয়াও নিবিচাৰোঁ। আৰু আজি আপোনালোকে যিটো বিষয় আজি এই প্ৰেক্ষাপটত উত্থাপন কৰিছে, মই ভাবোঁ যে এই আলোচনাটোত আপুনি ঠিকেই আনিছে যে আজি তাৰিখত দুই এজন বিদ্ৰোহী মানে আলোচনাবোৰ কৰিব নালাগে নেকি? সুভাষ দত্ত ডাঙৰীয়া আৰু এই হৈ আছে ৰাজ্যখনৰ পৰিস্থিতি, আলোচনা কৰিব নালাগে নেকি? বিভিন্ন সংবাদ মাধ্যমে আলোচনা কৰিব নালাগে নেকি? এইটোকে ক'ব বিচাৰিছোঁ যে আজি আলোচনা হ'ব লাগিব, আলোচনা হ'ব নালাগে বুলি কোৱা নাই, কিন্তু আলোচনাটো এনেকুৱা হ'ব নালাগে যে সন্ত্ৰাসবাদক উৎসাহিত কৰা আলোচনা হ'ব নালাগে। ৰাজ্যখনৰ জনসাধাৰণে আজিৰ তাৰিখত স্বস্তিৰ নিশ্বাস এৰিছে, ৰাজ্যখনলৈ শান্তিৰ বাতাবৰণ ঘূৰি আহিছে। আজিৰ তাৰিখত ৰাজ্যৰ আইন শৃংখলা সুধিম, মই অতিথি আছে তেওঁলোকক সুধিব। অলকমণি ভট্টাচাৰ্য ডাঙৰীয়া আছে, ৰাজনৈতিক বিশ্লেষক এই মুহূৰ্তত। অলকমণি ভট্টাচাৰ্য ডাঙৰীয়া, সাম্প্ৰতিক প্ৰেক্ষাপটক লৈ যেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছে বা যেনেধৰণৰ ঘটনাবোৰ সংঘটিত হৈ আছে, নিশ্চিতভাৱে কোনো এগৰাকী সমাজ সচেতন ব্যক্তি বা এজন শান্তিপ্ৰিয় ব্যক্তিয়ে সেই ঘটনাসমূহ হোৱাটো কামনা নকৰে, কিন্তু সন্ত্ৰাসবাদৰ প্ৰসংগক লৈ বিজেপিৰ মুখপাত্ৰগৰাকী এই মুহূৰ্তত যি বিষয়টো উত্থাপন কৰিছে সেই বিষয়টোক লৈ আপুনি কি ক'ব? সংবাদ মাধ্যমে উচটনি দিছে নেকি? মই তুলিকা দেৱী ডাঙৰীয়ানী, মই আপোনাক এটা কথা কওঁ, মই অকণমান মোক সময় দিব খালি। আজি আপোনালোকে আইন শৃংখলা পৰিস্থিতিৰ ওপৰত আপোনালোকে আজি এটা বিশ্লেষণ কৰিব গৈছে। প্ৰথম কথা হ'ল, মই আপোনালোকে যিটো কৈছে আজি বিভিন্ন সময়ত দেখি আছোঁ যে আলফালে কিছু ল'ৰা আকৰ্ষিত হৈ আলফালে গৈছে, এইটো আজি কিছুদিনৰ পৰা এইটো এটা সাংঘাতিক নিউজ চলি আছে। তাৰ মাজত দুই চাৰিজন ধৰক আপোনালোকে আজি পৰেশ বৰুৱাৰ ভতিজাক গৈছে, সৌসিদিনা এজন দেৰগাঁৱৰ এজন আমাৰ জাতীয়তাবাদী কৰ্মীৰ ল'ৰা এজন, ছাত্ৰ সন্থাৰ ল'ৰা এজন গৈছে। এতিয়া ঘটনাটো হৈছে যে এইসকল ল'ৰাই কি মুহত গৈছে, কি বিচাৰি তেখেতসকল তালৈ গৈছে। চাওক, সন্ত্ৰাসবাদটো আজিৰ দিনত, সশস্ত্ৰ সংঘাতবাদটো কোনো মানুহে আজিৰ দিনত নিবিচাৰে। এইকাৰণেই নিবিচাৰে কাৰণ সেই সশস্ত্ৰ সংঘাতপাত কৰিবলৈ গ'লে আমাৰ ল'ৰাখিনিয়ে লাষ্টত মৃত্যুমুখত পৰে, কোনোবাই তাৰ পৰা আহি পেলাই বিভিন্ন ধৰক চালফা হৈছে, সেইটো এটা সুকীয়া কথা। কিন্তু আজি ইমান দিনৰ মূৰত, আজি বহুত দিন ধৰি এইটো নিউজ নাছিলে, কিন্তু এই ল'ৰাখিনিয়ে কি মুহত গৈছে। আৰু তাতোকৈ ডাঙৰ কথা, যদি আপুনি আইন শৃংখলাৰ কথা ক'বলৈ যায়, তেতিয়াহ'লে আজিৰ দিনত এই ল'ৰা ছোৱালীখিনিক কোনে আকৰ্ষিত কৰি নিছে? তেখেতসকলতো এনেকুৱা নহয় যে বাছ এখনত উঠিছে, উঠি পেলাই আলফালে গুচি গৈছে, যে এটা চৰ্চ আছেতো, যোনটো চৰ্চে এই ল'ৰা ছোৱালীখিনিক মেনিপুলেট কৰি বুলিয়ে মই এটা ৱৰ্ড কৈছো বাৰু, আলফালে লৈ গৈছে বা আকৰ্ষিত কৰি লৈ গৈছে, সেই চৰ্চটো কিন্তু আজিৰ দিনত আমাৰ চোৰাংচোৱা বিভাগে কিয় ধৰিব পৰা নাই, এইটো এটা কিন্তু আমাৰ কাৰণে বৰ দুৰ্ভাগ্যজনক কথা, প্ৰথম কথা। দ্বিতীয় কথা, আপোনাক মই আৰু অকণমান সময় ল'ম। আজি আইন শৃংখলা পৰিস্থিতি, সুভাষ দত্ত ডাঙৰীয়া তাত আছে, তেখেত এজন বিজেপিৰ প্ৰতিনিধি। মই কৈছো চাওক, মই এজন নগাঁৱৰ ব্যক্তি, মই নগাঁৱত ডাঙৰ হৈছোঁ, নগাঁৱৰ আমলাপতিৰ নিচিনা জেগাত মই ডাঙৰ হৈছোঁ। আজি আমলাপতিৰ নিচিনা জেগাত কিন্তু আইন শৃংখলাৰ অৱনতি ঘটিছে। মই আপোনাক কৈছোঁ, শুনক, এই এটা সপ্তাহত ইয়াৰ পৰা বেগ টানি নিয়া, ইয়াৰ পৰা সোণৰ চেইন টানি নিয়া, ইয়াৰ পৰা মোবাইল টানি নিয়াৰ বিভিন্ন ঘটনাৰ সৃষ্টি হৈছে, য'ত পুলিচ প্ৰশাসনে কিন্তু আজিলৈকে এজন ব্যক্তিকো ধৰিব পৰা নাই। এইটো আমাৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক কথা। আচলতে আজিৰ দিনত কিন্তু মহিলাসকলে 6টা বজাৰ পিছত উঠাবলৈ ভয় কৰা হৈছে, কাৰণ কোনে মটৰচাইকেল লৈ পেলাই বেগটো টানি লৈ গুচি যায়, চিন্তনীয় বিষয় হৈছে। এইটো কি আইন শৃংখলাৰ ভিতৰত নপৰে নেকি? আজি এইটো পুলিচ প্ৰশাসন কি ফেল কৰা নাই নেকি? অলপমানি বতাচাৰ্য ডাঙৰীয়া, আপোনাৰ কাষলৈ যাম। দিলীপ চন্দন ডাঙৰীয়া, এটা প্ৰসংগ উত্থাপন কৰিছে বিজেপিৰ মুখপাত্ৰগৰাকী, আপুনি এগৰাকী জ্যেষ্ঠ সাংবাদিক ৰাজ্যখনৰ, যে সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়া প্ৰসংগ এটা উত্থাপন কৰিছে, অৰ্থাৎ বাতৰিবোৰ সম্প্ৰচাৰ কৰিলেহে যেন সন্ত্ৰাসবাদী সংগঠন বা বিদ্ৰোহী সংগঠনলৈ যুৱক যুৱতীসকল যাব, এনেধৰণৰ এটা তেওঁ ইংগিত দিবলৈ চেষ্টা কৰিছে। বাতৰিবোৰ দিয়াটো কাৰণ হৈছে নেকি?
বাতৰিবোৰ নিদিব নেকি, মানে চকু মুদিলে সকলো কথা সমাধান হ'ব নেকি? মই আগতে কৈছোঁ, অসমৰ সংবাদ মাধ্যমৰ 170 বছৰীয়া ইতিহাস আছে। ইয়াত মানে সংবাদ মাধ্যমে কোৱাৰ মতে ৰাইজে কাম নকৰে। যিটো ঘটনা ঘটে সেই ঘটনাটো আমি ৰিপৰ্ট কৰোঁ, ৰিপৰ্ট কৰিলে ৰাইজে জানে, তাৰপিছত উচিত অনুচিত ৰাইজে বিচাৰ কৰে। এতিয়া এই যিটো কথাটো দুয়োগৰাকী ব্যক্তিয়ে যথেষ্ট ভাল কথাই কৈছে, আৰু আমি সকলোৱে এটা কথাই কওঁ যে সন্ত্ৰাসবাদনো কোনে বিচাৰে? অযাচিতে এই নিজৰ এটা কণ্টকাকীৰ্ণ এটা জীৱন আৰু অসমৰ আজি 30 বছৰীয়া ইতিহাস দেখাৰ পিছত কোনো নিবিচাৰে। কিন্তু নিবিচাৰাৰ পিছতো যিটো ঘটনা হ'বলৈ ধৰিছে, ইয়াৰ দায়িত্ব কোনে ল'ব? আৰু এই কথাবিলাকৰ বিশ্লেষণ নহ'ব নেকি? আমি আইন শৃংখলাৰ কথাটো কৈ আছোঁ। আইন শৃংখলাটো এইটো এটা গোটেই ৰাজ্যৰ প্ৰশাসনৰ এটা পাৰ্ট। ৰাজ্য প্ৰশাসন মানে কি, অকল শাসন কৰা, চোৰ ডকাইত ধৰা, আলফালৈ যাব নিদিয়া, সেইটোৱে নহয়। গোটেই ৰাজ্যখনৰ সামগ্ৰিক যেতিয়া উন্নয়নৰ আচল অৰ্থটো যেতিয়া বাস্তৱ ক্ষেত্ৰত প্ৰয়োগ হ'ব, তেতিয়া কোনেনো এই ধৰণৰ আওবাটে যাবলৈ বা আওবাটে যোৱা বুলিয়ে মই কৈছোঁ যে ঘৰৰ মাকে কান্দি আছে, মাকৰ পৰিয়াল এৰি পেলাই যে ল'ৰা এটা গৈছে, সেই ল'ৰাটো কিয় গৈছে? এজন গৈছে, ঠিক আছে, তো কেইবাজনো গৈছে। আৰু এওঁলোকক আৰু মই কৈছোঁ যে চবে যে আলফালৈ যাব সেনেকুৱা কথা নহয়, কিন্তু খুবত বহুত খুব আছে। এতিয়া যি ধৰণৰ গোটেই কথাটো হৈছে কি, যদি আৰু এটা কথা মই যোগ দিওঁ, ক্ষমা কৰিব, যে যিমান আচলতে পৰিস্থিতি আপুনি কৈছে যে পৰিস্থিতি এটা বেলেগ ধৰণৰ পৰিস্থিতি শেহতীয়াকৈ হৈ থকা দেখিবলৈ পোৱা গৈছে, কাৰণ ৰাইজে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে বা খিলঞ্জীয়া দল সংগঠন ৰাজপথত নামিবলগীয়া হৈছে। এনে প্ৰেক্ষাপটত আচলতে দায়িত্বশীল মন্তব্য বা কেনেধৰণৰ মন্তব্য কৰিব লাগে, কেনেধৰণে ৰাইজৰ আবেগক আচলতে বুজি পাব লাগে, সেই কথাটো দৰকাৰ। কিন্তু কাৰণ কিছুমান সময়ত কেতিয়াবা কিছুমান জ্বলাজুইত ঘিউহে ধৰে। চৰকাৰখন হ'ল অভিভাৱক ৰাইজৰ, আৰু আমি ভোট দি পেলাই চৰকাৰখন পাতিছোঁতো, ডেফিনেটলি আমাৰ অভিভাৱক আৰু অভিভাৱকে আমাক উচিত ধৰণে কথা কোৱাটো আমি সকলোৱে আশা কৰোঁ, আমি বাঞ্ছা কৰোঁ, আমাক তেওঁলোকে বাট দেখুৱাওক। গোটেই কথাটো হৈছে যে এই যে আপুনি মাত্ৰ উল্লেখ কৰিলে যে প্ৰত্যেকটো দিনতে ক'ৰবাত নহয় ক'ৰবাত কিবা প্ৰতিবাদ হৈছে, এই প্ৰতিবাদ আগতেও আছিল, যোৱা 15 বছৰৰ কংগ্ৰেছৰ শাসনকালত যেন আছিল সেইটো কথা নহয়, আছিলে। কিন্তু এই কিছুদিনত আমি দেখিছোঁ যে কেইটামান জ্বলন্ত সমস্যাক লৈ ৰাইজৰ মাজত খুব প্ৰতিবাদৰ সাংঘাতিক এটা বিস্ফোৰণ ঘটিছে। প্ৰায় সৰ্বস্তৰৰ ৰাইজে আৰু জাতি জনগোষ্ঠী নিৰ্বিশেষে সকলোৱে, কোনোবাই যদি এইটো ইছ্যুত একমত নহয় সিটোত কিন্তু একমত, সামগ্ৰিকভাৱে এটা প্ৰতিবাদী এটা এটা পৰিৱেশ এটা তৈয়াৰ হৈ আছে। আৰু এই প্ৰতিবাদী পৰিৱেশৰ পৰা কোনোবাই ডেম'ক্ৰেটিক যিটো প্ৰতিবাদ সেই বস্তুটো চাই আছে, চাই পেলাই দেখিছে যে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ বা আমাৰ ওজৰ আপত্তিবিলাক আমি যিমানেই কৈ আছোঁ তাৰ কাৰণে বিহিত ব্যৱস্থা ল'ব আমাৰ অভিভাৱকে চৰকাৰে। কিন্তু তেনেকুৱা ক্ষেত্ৰত বাস্তৱ যিখন আমাক ক্ষেত্ৰ যিটো আঙুলিয়াই দিছে যে তাত দেখা যায় যে চৰকাৰৰ ফালৰ পৰা উচিত ধৰণে আমাৰ মৰ্মত প্ৰৱেশ কৰিব পৰা তেওঁলোকৰ কথা বাৰ্তা আমি দেখা নাই, বা আমাৰ কথাবিলাক তেওঁলোকে শুনাৰ কোনো এটা আমি আশা দেখা নাই, যাৰ ফলত কি হৈছে, খুব আৰু বাঢ়িছে। আৰু একমুখী নহয়, এইটো ভিন্নমুখী। আজি অৰ্থনৈতিক ক্ষেত্ৰৰ পৰা ৰাজনৈতিক ক্ষেত্ৰৰ পৰা খিলঞ্জীয়াৰ আজি অস্তিত্বৰ সংকটৰ পৰা আদি কৰি এই গোটেই কথাবিলাক যে কপককে আহি এইখন চৰকাৰৰ দিনত হঠাতে আহি আৱিষ্কাৰ হৈছে তেনেকুৱাও নহয়। এইবিলাক বছৰৰ পিছত বছৰত এই সমস্যাবিলাক বেলেগ বেলেগ ধৰণে চলি আছিলে। এইখন চৰকাৰৰ অহাৰ পিছত কিছুমান সমস্যাৰ মাত্ৰা বেলেগ বেলেগ ধৰণে তাৰ বঢ়া দুটা হৈছে, কিছুমানৰ মাত্ৰা বহু বাঢ়ি গৈছে। বিশেষকৈ খিলঞ্জীয়াৰ প্ৰশ্নটো লৈ পেলাই এতিয়া অসমৰ বসবাস কৰা অসমৰ থলুৱা খিলঞ্জীয়া সকলোৱে অত্যন্ত দুশ্চিন্তাত ভুগি আছে। NRCয়ে কওক, আপুনি ৰাষ্ট্ৰীয় নাগৰিকতা হয় পাতিম, মই বিজেপিৰ মুখপাত্ৰগৰাকী আছে আৰু ভাস্কৰ দেৱ কোঁৱৰ ডাঙৰীয়া আছে আৰু অলকপণি ভট্টাচাৰ্য আছে আৰু কথা পাতিম, প্ৰসংগ কেইবাটাও আছে আৰু প্ৰত্যাশা থাকিব ৰাজ্য চৰকাৰৰ পৰা। যদি ৰাইজে প্ৰত্যাশা নাৰাখে তেতিয়াহ'লে আন কাৰোৰ পৰা ৰাখিব? এই মুহূৰ্তত আইন শৃংখলাজনিত যদি পৰিস্থিতিৰ অৱনতি হৈছে আৰু ৰাজ্যত যদি কিছু অশান্তিময় পৰিস্থিতিৰ সৃষ্টি হৈছে, তেনেহ'লে ৰাজ্য চৰকাৰে সেই বিষয় বিশ্লেষণ কৰিব লাগিব আৰু তাৰ এটা সমাধান সূত্ৰ উলিয়াই ৰাইজক সকাহ দিয়াৰ দায়িত্বও ৰাজ্য চৰকাৰৰ আছে। এই বিষয়ে কথা পাতিম, বিৰতি লৈছোঁ।